নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ক্লাছ 8ৰ ইংৰাজী কিতাপখনৰ যিটো লেচন নম্বৰ 5 হয়, গড চিজ দ্য ট্ৰুথ বাট ৱেটছ, এই পাঠটো আমি পাৰ্ট 2টো ইয়াৰ আগৰ ভিডিঅ'ত আমি 25 পেজলৈকে আলোচনা কৰিছোঁ। আজি 26 পেজৰ পৰা আলোচনা কৰিম। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কিছু কথা তোমালোকৰ আগত কৈ ল'ব বিচাৰিছোঁ যে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ইংৰাজী কিতাপৰ হয়তো আলোচনা কৰা একমাত্ৰ চেনেল মোৰ এই চেনেলটোৱে হয়। গতিকে তোমালোকে ভিডিঅ'টো লাইক কৰিবা আৰু যিমান পাৰা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা, যাতে মই মটিভেটেড হওঁ ভিডিঅ'সমূহ বনাবৰ বাবে। তোমালোকৰ ছাপোৰ্ট পালেহে ভিডিঅ'বোৰ বনাই ভাল লাগে, কিন্তু বৰ বেছি ছাপোৰ্ট নাই তোমালোকৰ। গতিকে ভিডিঅ'টো অন্ততঃ লাইক আৰু তোমাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা। তো আহা তেন্তে আমি আজি 26 পেজৰ পৰা আৰম্ভ কৰোঁ। Ivan remained silent, but his companions narrated the story of Ivan's misfortune. আইভানে মনে মনে থাকিলে আৰু তাৰ যিসকল সংগী আছিলে সেই সংগীসকলে আইভানৰ সেই দুখৰ যিটো কাহিনী আছিলে, কেনেকৈ জেললৈ আহিছিলে, সেই কথাখিনি বৰ্ণনা কৰিলে। They told the newcomers how someone had killed a certain merchant and placed the knife among Ivan's things, and how Ivan was unjustly condemned. আৰু they told the newcomers how someone had killed a certain merchant. সিহঁতে সেই যিসকল নতুনকৈ আহিছিলে সেই জেললৈ নতুনকৈ অহাসকলক ক'লে যে কেনেকৈ আন কোনোবা এজনে সেই যিজন মাৰ্চেণ্ট আছিলে, ব্যৱসায়ীজনক মাৰিছিলে, এণ্ড প্লেচ দ্য নাইফ এমং আইভানছ থিংছ, আৰু সেই যিখনে মাৰিছিলে, চুৰি আছিলে, নাইফ আছিলে, সেই চাকুখন কেনেকৈ আইভানৰ বেগত ভৰাই থৈ গৈছিলে। এণ্ড হাউ আইভান ৱাজ আনজাষ্টলি কণ্ডেম, আৰু কেনেকৈ আইভানক অন্যায়ভাৱে তেনেকৈ শাস্তি দিয়া হৈছিলে। When Mokor heard this, he looked at Ivan, laughed aloud and exclaimed, আৰু যেতিয়া মকৰে সেই কথাখিনি শুনি লৈ পিনি সি আইভানলৈ চালে আৰু ডাঙৰকৈ হাঁহি এটা মাৰিলে, এণ্ড এক্সক্লেইম, আৰু অলপ চিঞৰি ক'লে, কি বুলি ক'লে, ৱেল দিছ ইজ ৱাণ্ডাৰফুল, ৰিয়েলি ৱাণ্ডাৰফুল, বাট হাউ অল্ড ইউ হেভ গ্ৰ'ন। কৈছে যে এইটোতো বৰ আচৰিত কথা, কিন্তু এতিয়া তোমাৰ ইয়াত থকা কিমান বছৰ হ'ল। Ivan began to wonder if this man knew who had killed the merchant actually. Mokor, he said, have you heard of that murder? তেতিয়া Ivan began to wonder if this man knew who had killed the merchant actually. আইভানে তেতিয়া অকণমান আচৰিত হৈছিলে আৰু ভাবিছিলে যে এই মানুহজনে কোনে মাৰ্চেণ্টজনক মাৰিছিলে সেই কথাটো জানে নেকি। মকৰ, he said, have you heard of that murder? ক'লে যে মকৰ, তুমি সেই মাৰ্ডাৰটোৰ কথা শুনিছিলানে, তেনেকৈ বুলি সুধিছে। হাউ কুড ওৱান হেল্প হিয়াৰিং, দ্য হোল ৱৰ্ল্ড ৱাজ টকিং অফ ডেট, যে কোনেনো নুশুনাকৈ আছে, গোটেই পৃথিৱীখনেই এই ঘটনাটোৰ বিষয়ে পাতি আছে। পাৰহেপছ ইউ হাৰ্ড হু কিল দ্য মাৰ্চেণ্ট আক্স আইভান, আইভানে সুধিছে, হয়তো তুমি তেন্তে কোনে মাৰ্চেণ্টজনক মাৰিলে সেই কথাটো গম পাইছিলা চাগে, তেনেকৈ বুলি সুধিছে। মকৰ লাফ এণ্ড ছেইড, মকৰে হাঁহি মাৰিলে আৰু ক'লে, ইট মাষ্ট হেভ বিন হি ইন হুজ বেগ দ্য নাইফ ৱাজ ফাউণ্ড, এইটো নিশ্চিতভাৱে যিজনৰ বেগত নাইফখন পোৱা হৈছিলে সেইজনেই মাৰিছে। ইফ ছামন এলছ হিড দ্য নাইফ দেয়াৰ হি ৱাজ নট এ থিফ টিল হি ৱাজ কট, কিন্তু যদিহে কোনোবাই যদি বেগত যদি সেই চাকুখন যদি ভৰালেইহেঁতেন, বেগত ভৰাওঁতে তেন্তে তাকটোতো ধৰিবই পৰা গ'লহেঁতেন বা ধৰিলেইহেঁতেন। এণ্ড হাউ কুড এনি ওৱান পুট নাইফ ইন টু ইয়ৰ বেগ হোৱাইল ইট ৱাজ আণ্ডাৰ ইয়ৰ হেড, আৰু তোমাৰনো বেগটোত, তুমি যেতিয়া বেগটো মাথাৰ তলত লৈ পিনি শুই আছিলা, তেনেকৈনো সেই অৱস্থাতনো কোনে চুৰিখন তোমাৰ বেগটোত ভৰাব পাৰে। ইটোত চিয়'ৰলি হেভ অ'কেন ইউ আপ, তেনেকৈ যদি ভৰালেইহেঁতেন, তোমাৰ যিহেতু শুই থাকোঁতে গাৰু হিচাপে লৈ আছিলা, সেই তেনেকৈ ভৰাওঁতেনেচোন তুমি হাৰেই পালাহেঁতেন, তেনেকৈ বুলি ক'লে। When Ivan heard these words, he had no doubt that this was the man who killed the merchant, আৰু সেই কথাখিনি শুনি লৈ পিনি আইভান নিশ্চিত হ'ল যে এই মকৰে আচলতে সেই মানুহজনক মাৰিছিলে বুলি। কিয় মাৰিছিলে বুলি ই অলপ নিশ্চিত হ'ল, মই কথাটো কৈ দিছোঁ তোমালোকক, যে যিহেতু সি ক'লে যে তুমি শুই থাকোঁতে যিহেতু গাৰু হিচাপে লৈ আছিলে বেগটো, এতিয়া গাৰু হিচাপে লৈ থকা কথাটোতো আইভানে কথাটো কাকো কোৱা নাই, কিন্তু যিহেতু কৈছে, মকৰে কৈছে কথা, গতিকে সিয়ে আছিলে কাৰণে গম পাইছে যে গাঁওটো হিচাপে লৈ আছিলে বুলি, নহ'লে কেনেকৈ কথাটো গম পালে। গতিকে সি জানে কাৰণে কথাখিনি কৈছে যে তুমি গাঁও হিচাপে লৈ থাকোঁতে কোনে ভৰাব পাৰিব বুলি, তো সেইটো কাৰণে নিশ্চিত হ'ল যে সিয়ে মাৰিছে বুলি। বাট হি ছেইড নাথিং, গট আপ এণ্ড ৱেণ্ট এৱে, কিন্তু আইভানে একো নকৰি লৈ পিনে কি কৰিলে, তাৰ পৰা উঠিলে আৰু তাৰ পৰা আঁতৰি গুচি গ'ল। অল ডেট নাইট আইভান লে এৱাক, আৰু গোটেই সেইদিনা ৰাতি
আইভানে হাৰে থাকিলে। হি ৱাজ টেৰিবলি আপছেট, সম্পূৰ্ণ তেওঁ আপছেট আছিলে। অল শ্বৰ্ট অফ ইমেজেছ ৰ'জ ইন হিজ মাইণ্ড। দেৰ ৱাজ দ্য ইমেজ অফ হিজ ৱাইফ এজ চি ৱাজ হুৱেন হি পাৰ্টেড ফ্ৰম হাৰ টু গ' অন দ্য ফেয়াৰ। আৰু তাৰ বিভিন্ন ছবিবিলাক তাৰ মনলৈ আহি থাকিলে। দেৰ ৱাজ দ্য ইমেজ অফ হিজ ৱাইফ, ঘৈণীয়েকৰ ছবিটো মনলৈ আহিছে। এজ চি ৱাজ হুৱেন হি পাৰ্টেড ফ্ৰম হাৰ টু গ' টু দ্য ফেয়াৰ, যেতিয়া সি মেলালৈ আহোঁতে তাইৰ পৰা বিদায় লৈছিলে, সেই বিদায় লোৱা দৃশ্যটো তাৰ মনলৈ আহি আছে আইভানৰ। দেন হি শ্ব' হিজ চিলড্ৰেন কোৱাইট লিটিল এজ দে ৱেৰ এট দ্যাট টাইম, আৰু সেই সময়ত তাৰ ল'ৰা ছোৱালীকেইটাও একেবাৰে সৰু সৰু আছিলে, সিহঁতৰ ছবি মনলৈ আহিছে। এণ্ড দেন হি ৰিমেম্বাৰ দ্য প্লেচ হুৱেৰ হি ৱাজ ফ্লগড, আৰু এই প্লেচটোৰ কথা মনত পৰিছে যিডোখৰ প্লেচৰ পৰা সি আচলতে শাস্তি প্ৰদান কৰা হৈছিলে। ইচ মুমেণ্ট অফ দ্য পাষ্ট 20 years ইন প্ৰিজন কেম বেক টু হিজ মাইণ্ড, আৰু 26 বছৰ দিন কটোৱা সেই প্ৰত্যেকটো মুহূৰ্ত তাৰ মনলৈ আহি আছে। হিজ এংগাৰ এগেইনষ্ট মকৰ ৱাজ ছ' গ্ৰেট ডেট হি পিণ্ড ফৰ ৰিভেঞ্জ ইভেন ইফ হি হিমছেল্ফ হেড টু ডাই ফৰ ইট, আৰু তাৰ যি মকৰৰ প্ৰতি যিটো খং, সেই খংটো তাৰ বহুত ডাঙৰ আছিলে, আৰু সি প্ৰতিশোধ ল'বলৈ বিচাৰিছিলে। ইভেন ইফ হি হিমছেল্ফ হেড টু ডাই ফৰ ইট, আনকি সি প্ৰতিশোধ ল'বই লাগিলে সি নিজৰ প্ৰাণ ত্যাগ কৰি হ'লেও তাক প্ৰতিশোধ লোৱাৰ তাৰ মন বান্ধি ল'লে। হি কেপ্ট ৰিপিটিং প্ৰেয়াৰ্ছ অল নাইট বাট কুড গেট নট পিচ, সি গোটেই ৰাতিটো সেইদিনা কেৱল প্ৰাৰ্থনাই কৰি থাকিলে। বাট কুড গেট ন' পিচ, কিন্তু সি ক'তো শান্তি বিচাৰি নাপালে। এ ফ'ৰ্থ নাইট পাছ ইন দিছ ৱে, তেনেকৈ তাৰ গোটেই ৰাতিটো পাৰ হৈ গ'ল। One night as Ivan was walking about the prison, he noticed some earth rolling out from under one of the shelves on which the prisoners slept. আৰু এদিনাখন ৰাতি আইভানে যেতিয়া প্ৰিজন জেলৰ মাজতে খোজকাঢ়ি ঘূৰি ফুৰিছিলে, তেতিয়া এটা দৃশ্য দেখা পাইছিলে যে কোনোবাই বিচনাৰ তলত, এজন প্ৰিজনাৰ শুই থকা বিচনাৰ তলত মাটি খান্দি আছে। হি ষ্টপ টু চি হোৱাট ইট ৱাজ, আৰু সি তাত সেই ঠাইডোখৰ ৰ'লে কি হৈ আছে বুলি। ছাডেনলি মকৰ ক্ৰেপ্ট আউট ফ্ৰম আণ্ডাৰ দ্য চেল্ফ, আৰু দেখা পালে যে হঠাতে মকৰে সেই বিচনাখনৰ তলৰ পৰা ওলাই আহিছে। ইয়াত চেল্ফ বুলি ক'লে বিচনাৰ কথা বুজাইছে, যিহেতু শোৱাৰ কথা কৈছে। হি লুকড আপ এট আইভান উইথ এ ফ্ৰাইটেন ফেচ, আৰু সি আইভানলৈ অলপ ভয় লগা মুখখনেৰে চালে। তাৰমানে যিহেতু সি দেখিলে, এতিয়া কৈ দিব তেনেকৈ বুলি তাৰ মুখত ভয়ৰ ভাৱ এটা আহিছে, আৰু সেই ভয় ভাৱটোৰে সি আইভানলৈ চালে। আইভান ট্ৰাই টু পাছ উইদাউট লুকিং আপ এট হিম, বাট মকৰ চিজ হিজ হেণ্ড এণ্ড ট'ল্ড হিম ডেট হি হেড ডাগ এ হোল আণ্ডাৰ দ্য ৱাল। কিন্তু আইভানে তাক নেদেখা নিচিনা ভাও ধৰি লৈ পিনি আঁতৰি যাব বিচাৰিছিলে, কিন্তু মকৰে তাৰ হাতখনত টানি ধৰিলে আৰু ক'লে যে সি এই ৱালখনৰ তলেৰি এটা গাঁত খান্দি আছে বুলি। এভৰি নাইট হি ডাগ আউট চাম আৰ্ট, পুট ইন হিজ হাই বুটছ এণ্ড ইমটিড ইট আউট দ্য নেক্সট ডে অন দ্য ৰোড হুৱেন দ্য প্ৰিজনাৰ্ছ ৱেৰ ড্ৰাইভেন আউট টু দেয়াৰ ৱৰ্ক। আৰু সি ক'লে যে প্ৰত্যেক দিনাই ৰাতি সি অলপকৈ সেই তাৰ পৰা মাটি খান্দি লৈ পিনি তাৰ যিযোৰ ওখ জোতা আছে, সেই জোতাযোৰত মাটি অলপকৈ ভৰাই, আৰু যেতিয়া নেক্সট দিনা প্ৰিজনাৰসকলক বাহিৰলৈ উলিয়াই লৈ যোৱা কাম কৰিবলৈ লৈ যাওঁতে সি সেই মাটিখিনি পেলাই থৈ আহে বাটত। অ'ল্ড মেন ছেইড মকৰ, জাষ্ট কিপ কোৱাইট এণ্ড ইউ শ্বেল গেট আউট টু, ইফ ইউ ব্লেভ দে উইল ফ্লগ দ্য লাইফ আউট অফ মি বাট আই উইল কিল ইউ বিফ'ৰ ডেট। মকৰে কৈছে যে আপুনি সম্পূৰ্ণ মনে মনে থাকিব, এই কথাষাৰ কাৰো আগতো নক'ব। ইফ ইউ ব্লেভ দে উইল ফ্লগ দ্য লাইফ আউট অফ মি, যদিহে আপুনি এই কথাটো কৈ দিয়ে সিহঁতে তেন্তে মাৰি পেলাব। বাট আই উইল কিল ইউ বিফ'ৰ ডেট, কিন্তু সিহঁতে মোক মৰাৰ আগতে মই কিন্তু আপোনাক মাৰি পেলাম, তেনেকৈ বুলি ক'লে। আইভান ট্ৰেম্বল উইথ এংগাৰ এজ হি লুক এট হিজ ইনেমি, আইভানৰ অকণমান খং উঠিছিলে, খঙতে এটা কঁপনি আহি গৈছিলে, যিহেতু তাৰ শত্ৰু আছিলে সেই শত্ৰুজনক দেখা পাই লৈ পিনি। বাট হি ছেইড অনলি দিছ, আই হেভ ন' উইচ টু এস্কেপ এণ্ড ইউ হেভ ন' নিড টু কিল মি। কৈছে যে মোৰ কোনো বচাৰ আশা নাই, মোৰ কোনো বাচিবও বিচাৰি ফুৰা নাই, এণ্ড ইউ হেভ ন' নিড টু কিল মি, আৰু তুমি মোক মৰাৰো কোনো প্ৰয়োজন নাই। ইউ কিল মি লং এগো, তুমি মোক আচলতে বহুদিনৰ আগতেই মাৰি পেলাইছা। এণ্ড এজ ফৰ ৰিপৰ্টিং এবাউট দিছ এক্ট অফ ইয়ৰ্ছ, আই মে অৰ মে নট এজ গড শ্বেল ডাইৰেক্ট মি, আৰু যিটো তুমি ৰিপৰ্ট কৰাৰ কথা কৈছে, এইটো মোক ভগৱানে এনেকুৱা দায়িত্ব দিয়া নাই কোনে কি কৰি ফুৰিছে মই ৰিপৰ্ট কৰি ফুৰিবলৈ। নেক্সট ডে হুৱেন দ্য কনভিক্টছ ৱেৰ লেড আউট, ইট ৱাজ নটিছ ডেট চাম প্ৰিজনাৰ হেড ইমটিড এ লট অফ আৰ্ট আউট অফ হিজ বুটছ, আৰু যেতিয়া পিছদিনাখনি সেই কনভিক্টসকলক জেলত থকা প্ৰিজনাৰসকলক উলিয়াই লৈ গৈছিলে, তেতিয়া সিহঁতে জোতাবিলাকৰ পৰা মাটি পেলোৱা দেখিলে প্ৰিজন অথৰিটিয়ে। দ্য প্ৰিজন ৱাজ চাৰ্জ এণ্ড দ্য টিউনেল ফাউণ্ড, আৰু প্ৰিজনখন গোটেই জেলৰ ভিতৰত সেই ক'ত খান্দিছে কি বিচাৰ কোচাৰ হ'ল, আৰু অৱশেষত গ'লে সেই খন্দা গাঁতটো পালে। দ্য চেইলাৰ কেম এণ্ড কুৱেশ্যন অল দ্য প্ৰিজনাৰ্ছ টু ফাইণ্ড আউট হু হেড ডাগ দ্য হোল, আৰু জেইলাৰজন আহিলে পিনি সকলোকে প্ৰশ্ন কৰিব ধৰিলে যে কোনে এই গাঁতটো খান্দিছিলে বুলি। দে অল ডিনাইড এনি নলেজ অফ ইট, আৰু সকলোৱে এই কথাটো নাজানো বুলি তেওঁলোকে ক'লে।
At last the jailer turned to Ivan and said, আৰু অৱশেষত গৈ লৈ জেইলাৰজনে আইভানৰ ওচৰলৈ আহিলে আৰু ক'লে, You are a truthful old man, তুমি এজন সত্যবাদী বৃদ্ধ লোক. Tell me who has dug this hole, আৰু মোক কোৱা তুমি যে কোনে এই গাঁতটো খান্দিছিলে. Ivan's lips and hands tremble. আইভানৰ ওঠকেইটা আৰু হাতখন অলপ কঁপনি আহিছে. For a long time he could not utter a word, আৰু বহুত দেৰি ধৰি লৈ পিনি সি এটাও শব্দ মুখেৰে উচ্চাৰণ নকৰিলে. Why should I save him who has ruined my life, he thought. আৰু সি মনে মনে ভাবিলে যে মোৰ জীৱনটো যিজনে ধ্বংস কৰিলে সেইজনক মই কিয় বচাব লাগে. Why should he not suffer for what he has done? আৰু সি যি কৰ্ম কৰিলে সেই কৰ্মৰ কাৰণে সি কিয় ভুগিব নালাগে, তেনেকৈ বুলি সি মনতে ভাবি আছে. But if I tell, they will flog him to death. আৰু যদিহে মই সিহঁতক কৈ দিওঁ কথাষাৰ, তেতিয়া সিহঁতে ইয়াক মাৰি পেলাব. What good shall it bring to me? তেন্তে তাক যদি মাৰিয়ে পেলাই মোৰনো কি ভাল কামটো হ'ব, মোৰনো কি হ'ব? Well, old man, repeated the jailer, tell me who has been digging this tunnel under the shelf. আকৌ জেইলাৰজনে ক'লে যে আপুনি কওকচোন কোনে আচলতে এই গাঁতটো খান্দি আছে তেনেকৈ বুলি সুধিলে. Ivan glanced at Mokor and said, আইভানে মকৰৰ ফালে চালে আৰু ক'লে, Your honor, it is not God's will that I should tell. You can do with me what you like. কৈছে যে ভগৱানে আচলতে বিচৰা নাই মই কথাষাৰ কোৱাটো. You can do with me what you like. আৰু মই নকওঁ কথাষাৰ, তুমি আপোনালোকে মোক যি কৰে কৰিব পাৰে তেনেকৈ বুলি ক'লে. The jailer tried his best, but Ivan would say no more. জেইলাৰে বহুত চেষ্টা কৰিলে কিন্তু আইভানে একো নক'লে. And so the matter had to be left at that. আৰু সেইকাৰণে তাতে সেই মেটাৰটো এৰি পেলালে আৰু যিহেতু একো নক'লেও সি. That night, when Ivan was lying on his shelf, someone came quietly and sat down by his side. আৰু সেইদিনা ৰাতি যেতিয়া আইভানে বিচনাত পৰি আছিলে শুই আছিলে, তেতিয়া কোনোবা এজন মনে মনে তাৰ ওচৰলৈ আহিলে পিনি সেই তাৰ বিচনাখনত বহিছিলে. Ivan peeped through the darkness and saw it was মকৰ. আইভানে দেখা পাইছিলে যে সেইজন বেলেগ কোনো নাছিলে, মকৰ আছিলে. What more do you want from me? asked Ivan. আইভানে ক'লে, আৰু তুমি মোৰ পৰা কি বিচাৰিছা আৰু? Why have you come here? তুমি ইয়ালৈ কিয় আহিছা? Go away or I will call the guard. তুমি ইয়াৰ পৰা আঁতৰি যোৱা, নহ'লে মই গাৰ্ডজনক মাতি দিম. Ivan, forgive me. এবাৰ কৈছে যে আইভান মোক ক্ষমা কৰি দিয়া. What for? কিহৰ কাৰণে? It was I who killed the merchant and hid the knife in your bag. আচলতে যিজনে তোমাৰ সেই মাৰ্চেণ্টজনক যে মাৰিছিলে সেইজন মই, আৰু মই তোমাৰ বেগত চাকুখন লুকুৱাই থৈছিলোঁ. I mean to kill you also and take your money, but just then there was some noise outside. আচলতে মোৰ উদ্দেশ্য আছিলে তোমাকো মাৰি পেলোৱা আৰু গোটেই তোমাৰ যি পইচা আছিলে সেইখিনি লৈ আহা, কিন্তু সেইটো সময়তে বাহিৰৰ পৰা চাউণ্ড শুনা পাইছিলোঁ, মাত শুনা পাইছিলোঁ. So I hid the knife in your bag and escaped through the back window. আৰু সেইকাৰণে মই নাইফখন তোমাৰ বেগত ভৰাই লৈ পিনি যিখন পিছফালৰ খিৰিকী আছিলে সেই খিৰিকীখনেদি পলাই আহিলোঁ. আইভান ৱাজ চাইলেণ্ট. আইভান সম্পূৰ্ণ নীৰৱ, একো মাত মতা নাই. হি ডিড নট ন' হোৱাট টু চি. আচলতে সি ভাবিয়ে পোৱা নাছিলে, জনাই নাছিলে কি ক'ব. মকৰ bowed his head to the ground and said, Ivan, forgive me. মকৰে মাথাটো একদম মাতিলে, একদম এনেকৈ দুৱাই লৈ পিনি ক'লে যে আইভান মোক ক্ষমা কৰি দিয়া. I will confess that it was I who had killed the merchant and you will be released. আৰু মই স্বীকাৰ কৰি দিম যে মাৰ্চেণ্টজনক মই মাৰিছিলোঁ বুলি, আৰু তাৰপিছত তোমাক ৰিলিজ কৰি দিব. Then you can go home and live with your wife and children. আৰু তাৰপিছত তুমি ঘৰলৈ ঘূৰি যাব পাৰিবা আৰু তোমাৰ পৰিবাৰৰ লগত তোমাৰ পত্নী আৰু ল'ৰা ছোৱালীৰ লগত সুখেৰে দিন কটাব পাৰিবা. I have now where to go to, replied Ivan calmly. আইভানে ক'লে যে মোক ক'লৈকো যাবলগীয়া নাই. Forgive me, Ivan, said মকৰ. মকৰে আকৌ ক'লে যে মোক ক্ষমা কৰি দিয়া আইভান. When they flogged me, it was not so painful as it is now to see you. I was the ruin of your life, yet you took pity on me and did not tell. আৰু কৈছে যে when they flogged me, it was not so painful as it is now to see you. সিহঁতে যেতিয়া মোক শাস্তি দিছিলে আচলতে সেই শাস্তিটো মোৰ কাৰণে ইমান পেইনফুল, ইমান দুখ লগা নাছিলে, যিহেতু বৰ্তমান মই দুখ অনুভৱ কৰিছোঁ. I was the ruin of your life. মই তোমাৰ জীৱনৰ ধ্বংস কৰোঁতাজন. Yet you took pity on me and did not tell. আৰু এতিয়াও তুমি মোৰ প্ৰতি দয়াভাৱ দেখুৱাইছা আৰু মোৰ বিষয়ে একো কথা নকলা. For Christ's sake, forgive me, Ivan. যে ভগৱানৰ শপত, খ্ৰীষ্ট মানে এইটো যীশু খ্ৰীষ্টৰ কথা কৈছে যে ভগৱানৰ শপত, তুমি খ্ৰীষ্টৰ শপত মোক ক্ষমা কৰি দিয়া. এণ্ড হি বিগান টু চব. আৰু সি অলপ কান্দিবলৈ ধৰিলে. God will forgive you, said Ivan. আইভানে ক'লে যে ভগৱানে তোমাক ক্ষমা কৰিব. We must all bow to God's will. আমিতো ভগৱানৰে
ভগৱানে যি বিচাৰে সেইটোৱে হ'ব তাৰমানে ভগৱান তোমাক ক্ষমা কৰি দিব এজ আইভান ছেইড দিছ ৱৰ্ডছ হি ফেল্ট ভেৰি লাইট এট হাৰ্ট আৰু যিহেতু আইভানে সেই কথাখিনি কৈ লৈ পিনি সি অলপ অন্তৰখন অকণমান পাতল যেন পালে যিহেতু তাৰ বহুত দুখেৰে ভৰি আছিলে আৰু এতিয়া সি পাতল অনুভৱ কৰিব সি ন' লংগাৰ হেড এনি ডিজায়াৰ টু লিভ দ্য প্ৰিজন অৰ গ' হোম তাৰ আৰু এতিয়া একো আশা নাই প্ৰিজনখনৰ পৰা আঁতৰি লৈ ঘৰলৈ যোৱা তেনেকুৱা আশা ভৰসা নাইকিয়া হ'ল সি অনলি ৱান্টেড হিজ লাষ্ট আৱাৰ টু কাম পিচফুলি সি কেৱল মৰাৰ সময়টো শান্তিৰে মৰাটো বিচাৰিছে ইনস্পাইট অফ হোৱাট আইভান হেড ছেইড মকৰ ৱেন টু দ্য জেইলাৰ এণ্ড কনফেছ হিজ গিল্ট যদিও আইভানে তেনেকৈ কৈছিলে তথাপি কিন্তু মকৰে গৈ পিনি জেইলাৰ আগত তাৰ দুখৰ কথাটো স্বীকাৰ কৰি দিলে সিয়ে যে সেই কাম মাৰ্ডাৰটো কৰিছিলে বুলি বাট ৱেন দ্য অৰ্ডাৰ্ছ ফৰ আইভান ৰিলিজ কেম হি ৱাজ অলৰেডি ডেড কিন্তু যেতিয়াই আইভানৰ ৰিলিজৰ খবৰটো আহিছিলে অৰ্ডাৰটো আহিছিলে তেতিয়াই কিন্তু হি ৱাজ অলৰেডি তেখেত তাতে মৰি আছিলে তো ইমানেই আছিলে ভিডিঅ'টো এটা লাইক কৰিবা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা ধন্যবাদ নেক্সট আমি কুৱেশ্যন আনচাৰখিনি চাম